ৰঙালী এটা ডাঙৰ উৎসৱ আৰু এয়া আমাৰ খানাপাৰা ভেটেনেৰী ফিল্ডত অনুষ্ঠিত হৈছিলে আচলতে বহাগ মাহতে হয় কিন্তু এইবাৰ অলপ দেৰিকৈ হ'ল ময়ো তাতে গৈছিলোঁ আৰু ইমান ভাল লাগিছে ইমান ডাঙৰ অনুষ্ঠান চাই আমনি নালাগে মানে ইমান ভাল লাগে চববিলাক বস্তু পোৱা যায় কাপোৰ কানি পৰা আদি কৰি গহনা গাঁঠৰি চব বহুত ধৰণৰ বস্তু তাতে ওলায় আৰু আমাৰ হৈছিলে ইয়াতে কুকিং কম্পিটিশ্যন সেইকাৰণে মই কুকিং কম্পিটিশ্যন কৰিবলৈ গৈছিলোঁ আৰু চাওকচোন এয়া কৰি আছে বহুত ভাল লাগিছে আৰু আমিও কুকিং কম্পিটিশ্যনৰ কাৰণে গৈছোঁ যেতিয়া এয়া আমাৰ বস্তুবিলাক ডিছবিলাক এয়া মোৰে ডিছ এয়া সজাই কৰি ল'লোঁ আৰু চববিলাক ৰেডি হৈছে দেখি পেলাই ভালো লাগিছে আমাৰ সেই কুকিং সমাজৰ মানুহখিনিক অকণ ধুনীয়াকৈ লগো পাওঁ এনেকুৱাবিলাকত গ'লে বহুত ভালো লাগে আৰু নতুন নতুন কথা শিকিবলৈ পাৰোঁ বহুত ভাল লাগে চবেই বিভিন্ন ধৰণৰ বস্তু বনাই আনিছে কোনে কেনেকৈ বনাইছে সেইটো খাবও পোৱা যায় আৰু টেষ্ট কৰিবও পোৱা যায় আৰু শিকাও যায় অলপ সেইকাৰণে আমি সকলোবিলাক মিলি এনেকৈ অনুষ্ঠানবিলাক পাতিলে আমি যাওঁ আৰু তাতে এয়া ধুনীয়াকৈ পৰিৱেশন কৰে তাৰ অকণমান দৃশ্য আপোনালোকক দেখাই দিলোঁ এয়া চাওক ইমান ধুনীয়াকৈ সজাই আনিছে আমাৰ নৰ্থ ইষ্টৰ যিখিনি জনগোষ্ঠীয় থালি গোটেই সোপা বস্তু মানে ইয়াত আহিছে বহুতে লৈ আহিছে ধুনীয়াকৈ আৰু তেওঁলোকে পৰিৱেশন কৰিছে যিটো ড্ৰেছো তেওঁলোকে পিন্ধিছে তেনেকুৱাই চাওক এয়া বহুত ধুনীয়া লাগিছে আৰু মই ইয়াতে লৈ গৈছিলোঁ অকণমান ক্ষীৰ বনাই যিটো জিৰাৰ ক্ষীৰ বনাই নিছিলোঁ আৰু মই পুৰস্কাৰ লভিবলৈ সক্ষম হৈছোঁ 4th প্ৰাইজ চুইট ডিছত 4th প্ৰাইজ পাইছোঁ আৰু তেনেকৈ বহুতকেইটা ডিছত আজি চাৰিটা প্ৰাইজ দিলে কেইবাগৰাকীও মহিলাই পালে এইটো হৈছে মোৰ ডিছটো ক্ষীৰ বনাইছিলোঁ জালনা পিঠা দিছোঁ আৰু লগতে সৰু সৰু পানী পিঠা বনাইছিলোঁ মই 4th প্ৰাইজটো পালোঁ মেলাখনৰ অকণমান আপোনালোকক দেখাই দিছোঁ এইখিনিতে বহুত ধুনীয়া বস্তু পায় মেলা মানে বহুত ডাঙৰ হয় আৰু এইফালে পুৰা মানে লাইভ টেলিকাষ্ট হৈ আছে গান নাচ এইবিলাক চব হৈ আছে তাতে আৰু এইবাৰ আমাৰ এয়া জাজ আছিলে অতুল লহকৰ ছাৰ আৰু মিতালী মেম আৰু এয়া ৰিজাল্ট দিছে এতিয়া আমাৰ এয়া ৰিজাল্ট ঘোষণা কৰিছে এয়া মই 4th প্ৰাইজ পালোঁ চুইট ডিছত আৰু বহুত ভাল লাগিল প্ৰথমবাৰ এই ৰাঙলী উৎসৱত গৈয়ে যে কুকিং কম্পিটিশ্যনত জইন কৰি এইখিনি পালোঁ মোক বহুত ভাল লাগিলে মনটো আৰু সকলো ৰঙালীৰ সকলো কৰ্মকৰ্তালৈ অশেষ ধন্যবাদ জনাই মই ভিডিঅ'টো ইমানতে সামৰিলোঁ ধন্যবাদ